দুৰ্নীতিত লিপ্ত অচি গ্ৰেপ্তাৰ সকলোকে নমস্কাৰ জনাই মোৰণ্য নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে অচি অচিৰ কথা কৈছোঁ অচিবিলাকে মানে বেছিকৈ ফচি থাকে হয়নে অচি মানে ফচি অচিয়ে ফচি থাকে কিন্তু শেষতকৈ কি কৰে অচিয়ে কনিষ্ঠবলৈকে ফচে কাৰণ অচি যে তেওঁলোকৰ ক্ষমতা বেছি হয় নাই কাৰণ তেওঁলোক হাত দীঘল মানুহ বহুত ওপৰলৈকে হাতখন যায় ন দীঘল যে সেইকাৰণে অচিবিলাকে কৰিব নোৱাৰা কাম কি আছে আৰু অচিবিলাকে সেইকাৰণে ডাঙৰ ডাঙৰ কামবিলাক কৰে আৰু শেষত গৈ আৰু তেওঁলোকক সুৰক্ষা দিয়ে আমাৰ চৰকাৰখনে গমেই পাওঁ সেই কাজিৰঙা সিদিনাখন অ'চিয়ে কৰিলে হয়নে নাই সেই হেৰি বন বিষয়াজনক কেনেকুৱা শাস্তি দিলে সেই অচিয়ে কৰিছিল আৰু আমাৰ জন্মনিৰ ক্ষেত্ৰত গমেই পাওঁ জন্মনিৰ সেই মাক মাতৃৰ এজাহাৰখন অচিয়ে নাইনেও কৰিলে এজাহাৰ বা নাম কাটি দিলে অচি কি কৰিব নোৱাৰে গোটেই কৰিব পাৰে য'ত যিমান দোষ ভুল ক্ৰুটি আছে সকলো অচিও কৰি যায় কিন্তু অচিৰ শেষত নামেই নাথাকে কিন্তু এই যে সৰু সুৰা কনিষ্টবলবিলাক থাকে এচা এচাহ সেইবিলাকৰ নাম আহি যায় যে তেওঁলোকে ভুল কৰিছে এতিয়া চাওক আমি গম পাইছোঁ হাইলাকান্দি কৰিমগঞ্জৰ কথা সেই যে চুপাৰী মাফিয়া মানে চিণ্ডিকেট কি ক'ম আৰু অ'চিয়ে মানে ডেইলি বোলে ত্ৰিশখনকে গাড়ী ধৰে আৰু সেই ত্ৰিশখন গাড়ী ডেইলি আপ ডাউন কৰে সেইটো ৰাস্তাৰে আৰু অ'চিয়ে প্ৰতিখন গাড়ীৰ পৰা টকা খাই গাড়ী এৰি দিয়ে কিন্তু সিদিনাখনত বিধিৰ বিপাদ সেই কনিষ্টবলে গাড়ীখন ধৰাবলৈ এটা হুলস্থুলে লাগিল গাড়ীখন ৰখাওঁতে আৰু তেতিয়া যেতিয়া হুলস্থুল লাগিল ওচৰৰ পাব্লিক যেতিয়া আহি হুলস্থুল কৰিলে কিন্তু অ'চিয়ে সেই কথাটো গম পাই আহিলে আহি পিনে সেই কনিষ্টবলৰ পৰা উকা কাগজত চহী ল'লে লৈ পিনে আৰু বিয়াল্লিছ হাজাৰ তেওঁৰ পকেটৰ পৰা ওলাই দিলে কৈছে যে এওঁলোকে টকা খাইছে এই বিয়াল্লিছ হাজাৰ টকা লৈ ল'বলৈ ওলাই দিলে দি পিনে তেওঁ পকেটৰ পৰা বিয়াল্লিছ হেজাৰ ওলাইছে দি পিনে আৰু এওঁলোকক পইচা যে এওঁলোকে হেনো টকা খাইছিল টকা লৈছিল বিয়াল্লিছ হেজাৰ গতিকে সেই বিয়াল্লিছ হাজাৰ এওঁলোকৰ পৰাই ল'ব বুলি কৈছে আচলতে অচিয়ে এনেকুৱা কাম কৰিব পাৰে মানে অচিৰ ক্ষমতা বেছি ন সৰু মানুহৰ দোষ সোনকালে লাগে ডাঙৰ মানুহৰ দোষ কেতিয়াও নালাগে কাৰণ অচিৰ ক্ষমতা আছে কাৰণে অচি যিটো ক'ব সেইটোৱে শুদ্ধৰ সত্য কনিষ্টবলক ফচাই দিলে এতিয়া কনিষ্টবল তিনিগৰাকীক গ্ৰেপ্তাৰ কৰি পিনে যেতিয়া লৈ যাব বিচাৰিছে আদালতত আৰু তেতিয়াই মানে কথাবিলাক কৈ দিলে যে কাৰ কাৰণে কোনে ফচিব হয় নাই অচি নৱজ্যোতি লাহন ছাৰৰ কথা কৈ দিলে যে নৱজ্যোতি লাহন ছাৰে আমাক ফচাইছে তেওঁ তেখেতৰ পকেটৰ পৰা বিয়াল্লিছ হাজাৰ টকা ওলাই দিছে আৰু কৈছে কি আমাৰ কথা গতিকে নাম স্পষ্টকৈ কৈ দিছে তেওঁলোকে কাকো ভয় কৰা নাই খাতিৰ কৰা নাই কাৰণ ভয় কৰি থাকি লাভ কি আছে কনিষ্টবলে কনিষ্টবলে ওপৰ মহলক ওপৰৰ ছাৰসকলক যিমানে ভয় কৰিব সিমানে তেওঁলোকে বেছি ওপৰত উঠি গৈ থাকে গতিকে মই এটা কথা ভাল পাইছোঁ তেওঁ যে স্পষ্টকৈ কৈছে অচি লাহন ছাৰৰ কথা নৱজ্যোতি লাহনৰ কথা মই খুব ভাল পাইছোঁ আচলতে অচিসকলৰ এনেকুৱা চবৰে মুখা খুলি খুলি যাব লাগে এ যিটো সময়ত চৰকাৰখন বেছি তৎপৰতা হৈ গৈ আছে যে দুৰ্নীতি লিপ্ত হ'ব নালাগে মানে জনসাধাৰণৰ ওচৰ চাপিব লাগে টকা পইচা ল'ব নালাগে মানে বহুত কিবা কিবি থানাত যাতে সকলোৱে কেছ লৈ আহিব পাৰে সহজ সৰহভাৱে আৰু সকলোৰে কেচবোৰ যাতে চাই চিতি লয় কেছৰ নাম যাতে টকা পইচা নলয় কিন্তু তাৰপিছতে কি হৈছে দুৰ্নীতিত ইমানেই লিপ্ত হৈ গৈ আছে আৰক্ষী বিষয়াসকল ক'ব নোৱাৰি আৰু আৰু বেছিকৈ অচিসকল অচিসকলে বেছিকৈ ফচি আছে গতিকে নাজানো কিয় এনেকুৱা কাম কৰি থাকে কাৰণ তেওঁলোকৰ হাতত ক্ষমতা আছে চাগে কাৰোবাৰ আশীৰ্বাদ আছে কোনোবাই তেওঁলোকক সুৰক্ষা দি থাকে যাৰ কাৰণে তেওঁলোকে যি মন যায় সেইটোকে কৰি যায় গতিকে অচিয়ে হওক কিবা হওক তেওঁলোকে নিজৰ সেই আত্মসন্মানটো ৰাখিব লাগে তেওঁলোকৰ সেই ড্ৰেছৰ তেওঁলোকৰ খাকী পোচাকযোৰৰ সন্মানটো ৰখাটো মই বিচাৰোঁ আৰু তেওঁলোকে এটা বেয়া কাম কৰি দুৰ্নীতি কৰি সেই সৰু সুৰা কনিষ্ঠবোৰক ফচাব কেতিয়াও নালাগে কাৰণ তেওঁলোকে সৰু মানুহ কেইপইচা দৰমহা পায় আৰু তেওঁলোকে দুৰ্নীতি কৰিবলৈ হ'লে মানে সহজত সাহ সাহস নাপায় সৰু মানুহখিনি আগবাঢ়ি নাযায় হয়তো অচি ছাৰে চাগে অৰ্ডাৰ দিব লাগিব তেতিয়াহে তেওঁলোকে দুৰ্নীতি যাব পাৰিব কিন্তু অচি ছাৰে কি কৰিলে নিজে টকা খাই আকৌ ফচাইছে সৰুবিলাকক কনিষ্টবলক গতিকে মই ভাবোঁ অচি ছাৰক সোনকালে গ্ৰেপ্তাৰ কৰক আৰু আদালতত বিচাৰ হওক এইখিনি কৈয়ে আজি মই মোৰ ভিডিঅ'টো সামৰিছোঁ আজিলৈ বাই বাই